এতে আমি বর্তমান শিবির বিচাৰি গৈ আছো ফুটবলে আৰু ৰাতিপুৱা ট্ৰেইনত যাম গৈ থাকিলে ভাতকেইটা খাই লৈছোঁ ৰাতি বাকী থাকিবলৈ শিবিৰ চিবিৰ নাপাম থাকিলে বৰ্তমান আৰু বাকী যি কাপোৰ চাপোৰ আনিব লাগিছিলে সেইখিনি আনি ল'লোঁ আৰু এতিয়া ভাতকেইটা খাই লওঁ লগ পাই আছোঁ এতিয়া বৰ্তমান ৰাতি ঘূৰি আছোঁ আৰু বাণিজ্য মেলালৈ আকৌ যাম বুলি ভাবিছোঁ কিবা কিবি বস্তু কেইটামান কিনিব আছে আৰু ৰাতিপুৱা 7টা বজাতে ট্ৰেইন আছে না তো ইয়াৰ পৰা এতিয়া ওলাই দিম শিবিৰত নাথাকোঁ ষ্টেচনতে থাকিমগৈ থাকিলে আৰু বাকী এয়া ৰাতিৰ পৰিৱেশ বাকী কেমেৰাটো চাৰ্জ নাইকিয়া হৈ গ'ল সেইটো কাৰণে মোবাইলৰ লগতে এইটো ভিডিঅ' বনাই দিছোঁ কি লওঁ ক তই যোৱা নাই বজাৰ কৰিলোঁ দদৈয়ে মোক গিফ্ট দিছে বস্তু এটা গিফ্টটো ৰিভিল হ'ব দেখুৱাই আছোঁ আপোনালোকক ৰখিব অলপ কোনটো ল'লি বাই বাই শ্ৰীমন্ত শংকৰদেৱ সংঘ 2023 আকৌ লগ পাম অহা বছৰলৈ অহা বছৰ হেনো শদিয়াত হ'ব তাকে আমাৰ বেগটো ইয়াত থৈ গৈছিলোঁ যিটো বেগ চেগ আছিলে ইয়াত থৈ গৈছিলোঁ ইয়াৰ পৰা লৈ এতিয়া আমি ষ্টেচন যামগৈ আৰু গাইছ পাদেহী গ'লে আহিলোঁ না এতিয়া বৰ্তমান ট্ৰেইন চেইন নাই এতিয়া কেইটা বাজিছে বুলি আহিছে 11টা বাজিছে আৰু আমি ক'ত আছোঁ বুলি আহিছে চাৰে এঘাৰটা হৈছে ক'ত আছোঁ বুলি আহিছে ভাবিছা নেকি আমি হোটেল চোটেল ক'ৰবাত আছোঁ শিবিৰ চিবিৰ এইটো চিমেণ্ট চাপৰি চেণ্টাৰ আমি ইয়াতে পূৰা পাৰি দিছোঁ আৰু উঠিহে দিম আৰু দিয়ক ইয়াৰপৰা যাব হৈ গ'ল আমাৰ বাছত যামগৈ আৰু ট্ৰেইনত নাযাওঁ কাৰণ ৰাতিপুৱা ট্ৰেইনখনত যি ভিৰ আছিলে উঠিবতো নোৱাৰিলোৱে আৰু এতিয়া বাছত যাম ব'লক বাকী সেই এটা গামোচাখন বান্ধি থৈ আহিছোঁ ৰুটি আহি গ'ল খাই লওঁ আৰু ইয়াত সব যাম হেল্ল' বাকী দাদা এজনে লগ পালে লিফ্ট দিলে আমাক লখিমপুৰ ভাল লাগিলে আহি হেল্প কৰিছে দাদা ভাল লাগিছে চিমেণ্ট চাপৰিটো লখিমপুৰ চিমেণ্টৰ গাড়ী পাতে কোইনচিডেন্স পদুমণি আইথান আহি পাই গ'লোঁ আৰু বাকী দাদাজনৰ লগত আহিছোঁ